নমস্কাৰ মই আপিল ৰহমানৰ স্বাগতম জনাইছো এই ইউটিউব চেনেললৈ আজি আমি পঢ়িম ক্লাস 9ৰ ইংলিছৰ জি ইউনিট 1 আছে অৰ্থাৎ লেসন 1 দ্য ফান দে হেড ইয়াৰ যি আজি প্ৰশ্ন দিয়া আছে এক্সাৰসাইজত এক্টিভিটিছত প্ৰশ্নকেইটাৰ সম্পূৰ্ণখিনি সমাধান কৰিম লগতে ধুনীয়াভাৱে বুজাই দিম আৰু ইয়াৰ পৰা কেনেকুৱা ধৰণৰ এমসিকিউ আহিব সেইখিনিও মই তোমালোকক কৈ দিম সো তোমালোকে ভিডিওটো লাইক কৰি দিবা ঠিক আছে বলা আমি ভিডিওটো আৰম্ভ কৰো প্ৰথমতে দিছে থিংকিং এবাউট দা টেক্সট আমাক এক্টিভিটি দিছে যে ক্যালকুলেট হাউ মেনি ইয়ার্স এন্ড মান্থস এহেড ফ্রম নাও মার্জিস ডায়েরি এন্ট্রিজ কিমান বছৰ পিছত হে মার্জিস এটো তোমালোকে পাই আছা গদ্য প্ৰজ এটো ফান দে হেড এটো ফিউচাৰৰ কথা কতে কিমান বছৰ পিছত যেহেতু তাতে উল্লেখ কিমান কৰিছিলে 1957 চনৰ কথা সো গতিকে এতিয়া কিন্তু 1957 চন কিন্তু আহা নাই গতিকে কিমান বছৰ পিছতহে আহিব হেতু আমাক লিখিবলৈ কৈছে সো হেতু হিসাব কৰিব লাগিব তোমালোকে কোনটো ইয়াৰত আৰু কোনটো মাহত কিন্তু ভিডিওটো চাই আছা যেহেতু 1957 চনৰ 17 মেত হেতু উল্লেখ আছে গতিকে সেই চনৰ কথা কৈ আছে গতিকে বৰ্তমান কি বৰ্তমান নাও ইট ইজ এপ্ৰিল 2024 therefore Margie's diary entry is 133 years and 11 months ahead from now গতিকে তোমালোকে যদি মে মাহত চাই আছা মে মাহৰ 2024 বৰ্ষত চাই আছা তেনেহলে 10 মান্থ হ'ব জুন জুলাই আগষ্ট সেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিসেম্বৰ এনেকৈ আগবাঢ়ি থকা এনেকৈ মাহটো কিন্তু কমি গৈ থাকিব তোমালোকে আকৌ যদি 2025 চনত চাই আছা 25 হলে ইয়াত 132 বছৰ আহিব আকৌ 26 চনত চাই থাকিলে ইয়াত 26 দিবা আৰু ইয়াত কি দিবা 131 চন এনেকৈ কিন্তু কমি থাকিব এনসাৰটো ঠিক আছে এতিয়া তাৰ পিছত আমাক কোশ্চেন দিছে যে বৰ্তমানলৈকে তোমালোকে এইটো আনসাৰ কৰিব বাকি এপ্ৰিল মে জুন জুলাই যি তোমালোকে চোৱা সেই হিচাপত তোমালোকে মিলাই লবা ঠিক আছে আৰু 2025 26 চনত যদি চাই আছা তোমালোকে সেই হিচাপত মিলাই লবা এতিয়া আমি কোশ্চেন যিবিলাক দিছে এইবিলাক পৰীক্ষাত আহে কৈছে যে answer these questions in a few words or a couple of sentences each মানে আমাক অলপ কেইটা শব্দ আৰু নহলে কেইটামান শব্দ লগ লগে আমাক এনসাৰ বিলাক কৰিব কৈছে ফাৰ্স্ট কোশ্চেন দিছে যে হাউ ওল্ড মাৰ্জি এণ্ড টমি এটো এটা ইম্পৰ্টেন্ট প্ৰশ্ন তোমালোকৰ এমসিকিউৰ কাৰণে আৰু 1 নম্বৰৰ কাৰণে এনসাৰ লিখিবা যে মাৰ্জি ইজ 11 এণ্ড টমি ইজ 13 ইয়াৰ্স ওল্ড তোমালোকৰ অপচন টাইপৰ আহে এমসিকিউ যে হাউ ওল্ড আৰ মাৰ্জি যদি মাৰ্জি হৈছে 11 বছৰ ঠিক আছে আৰু যদি এমসিকিউ টাইপৰ কোশ্চেন আছে টমিৰ কিমান বয়স আছিল গতিকে টমি ইজ 13 ইয়াৰ্স ওল্ড 13 বছৰ ঠিক আছে এনেকুৱা টাইপৰ এমসিকিউ আহিব এটা 2 নম্বৰ প্ৰশ্ন দিছে যে হোৱাট ডিড মাৰ্জি ৰাইট ইন হার ডায়েৰী সো আনসার কৰিম যে মাৰ্জি ৰোট ইন হার ডায়েৰী টুডে টমি ফাউন্ড এ ৰিয়েল বুক এটো লিখিছিল ডায়েৰীত সো গতিকে কিছুমানে মাৰ্জিক আকৌ মাৰ্গিও বুলি কয় গতিকে মাৰ্গি বুলি নকবা মাৰ্জিয়ে হয় ঠিক আছে 3 নম্বৰ প্ৰশ্নটো দিছে যে হেড মাৰ্জি এভাৰ সিন এ বুক বিফোৰ আমি আনসার কৰিম নো মাৰ্জি হেড নেভাৰ সিন এ বুক বিফোৰ তোমালোকে যেনেকৈ অনলাইনত ক্লাস কৰি আছা এইটো কেই বছৰমান পিছত 100-200 বছৰমান পিছত এনেকুৱা ধৰণৰ আহিব বুলি এইটো সেই কাৰণে এইটো পদ্য দিছে সৰি পদ্যটো নহয় গদ্য প্ৰস দা ফান দে হেড এতিয়া 4 নম্বৰ কোশ্চেনটো দিছে যে হোৱাট থিংস এবাউট দা বুক ডিড শি ফাইন্ড স্ট্ৰেঞ্জ আমি আনসার কৰিম ধুনীয়াভাৱে যে মাৰ্জি ওয়াজ সারপ্রাইজড টু সি দা yellow and crinky pages there were words but when they turned back to the page before it had the same words 5 number প্রশ্ন what do you think a telebook is আমি আনসার কৰিম I think the telebook must be a book that get displayed on the screen of the television or computer 6 number প্রশ্ন যে where was Margie's school did she have any classmates আমাক কৈছে মাৰ্জিৰ স্কুল কত আছিল আৰু তাৰ কোনো সহপাঠী আছিল নেকি আমি আনসাৰ কৰিম মাৰ্জি's school was next to her bedroom no সহপাঠী আছিল নেকি আমি লিখিম no she did not have any classmates 7 নম্বৰ প্ৰশ্ন what subject did Margie and Tommy learn আমি আনসাৰ কৰিম Margie learned geography and arithmetic and Tommy learned history এমসিকিউ আহিব পাৰে টমি কি সাবজেক্ট পঢ়িছিল গতিকে হিষ্টৰী এমসিকিউ টাইপৰ বুজি লবা এইটো 2 নম্বৰ প্ৰশ্নবিলাক দিছে যে answer the following with reference to the story এইবিলাক কিন্তু এমসিকিউৰ পৰা আহিব ইম্পৰ্টেন্ট যে I would not throw it away
গতিকে হু সেজ দ্য ৱাৰ্ড গতিকে লিখিবা টমি সেজ দ্য ৱাৰ্ড দিছ কুৱেশ্যনছ আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ MCQ চ' প্লিজ লিসন কেয়াৰফুলি 2 নম্বৰ প্ৰশ্ন হোৱাট ডাজ ইট ৰেফাৰ টু ইট কি বুজাইছে ইট ৰেফাৰ্ছ টু দ্য বুক ইম্পৰ্টেণ্ট প্ৰশ্ন MCQৰ কাৰণে 3 নম্বৰ প্ৰশ্ন যে হোৱাট ইজ বিং কম্পেয়াৰ্ড উইথ বাই দ্য স্পীকাৰ এনসাৰ কৰিম দ্য paperback book is being compared with the telebook by the speaker এটা 2 নম্বৰটো দিছে যে sure they had a teacher but it wasn't a regular teacher it was a man মানে কৈছে তেতিয়া যে আগত মানুহে পঢ়াইছিল কিন্তু এতিয়া কি মেচিনে পঢ়াইছে গতিকে ৰেগুলাৰ টিচাৰ মানে বুজাইছে ৰেগুলাৰ টিচাৰ মানে তেতিয়া জামানাত বুজাব ৰবটক ৰেগুলাৰ টিচাৰ বুজাব ৰবটে তেতিয়া পঢ়াব তাৰ মানে এতিয়া আমাক প্ৰশ্নটো দিছে যে who does they refer to আমি আনসাৰ কৰিম they refer to the students countries ago গতিকে centuries ago যি 100-200 বছৰ আগত আছিল হেবিলাকক they বুলি বুজাইছে ষ্টুডেন্ট অৰ্থাৎ লাৰ্নাৰ বা the boys and girls ঠিক আছে আনসাৰটো লিখিবা they refers to students centuries ago 2 নম্বৰ প্ৰশ্ন what does regular mean here regular মানে কি বুজাইছে ৰেগুলাৰ টিচাৰ যে কৈছে গতিকে এতিয়া ৰেগুলাৰ টিচাৰ মানে কি মানুহ বুজায় কিন্তু আগত পিছলৈ ভৱিষ্যতত ৰেগুলাৰ টিচাৰ মানে ৰবটক বুজাব গতিকে আমি আনসাৰ কৰিম যে here regular teacher means the mechanical teacher mechanical মানে ৰবট বুজাইছে তাৰপিছত 3 নম্বৰ প্ৰশ্ন what is it constructed with আনসাৰ কৰিম the mechanical teacher is মানে mechanical teacher কিহেৰে বনাইছে হেতু আমাক সুধিছে আমি আনসাৰ কৰিম the mechanical teacher is constructed with humans as teachers of earlier times গতিকে মানুহ যেনেকৈ পঢ়াইছিল তেনেকৈ কনস্ট্ৰাক্ট কৰিছে শিকাইছে বস্তুবিলাক 3 নম্বৰ প্ৰশ্ন যে answer is of this question in a short paragraph about 30 words মানে এইবিলাক 2 নম্বৰী 3 নম্বৰী কোৱেশ্চনৰ কাৰণে আহিব হাৰ্ডলি 3 নম্বৰ আহিব বাকি 2 নম্বৰী কোৱেশ্চন কিন্তু এইবিলাকৰ পৰা হুবহু আহিব তোমালোকৰ পৰীক্ষাত ভালকৈ চাবা দেই 30 wordsৰ ভিতৰত লিখিব লাগে ধুনীয়াকৈ দিছে আনসাৰ 1 নম্বৰ প্ৰশ্ন দিছে যে what kind of teachers did Margie and Tommy have answer কৰিম Margie and Tommy had mechanical teachers the mechanical teachers had big screens on which all the lessons were shown and questions were asked the children were taught through computer and television screens they did not have human as teachers তেওঁলোক মানুহৰ দৰে টিচাৰ পোৱা নাই তেওঁলোক মেচিন পাইছে 2 নম্বৰ প্ৰশ্ন মানে আগলৈ যে why did Margie's mother sent for the country inspector মানে country inspector মানে নিৰীক্ষকৰ ওচৰলৈ কিয় গৈছিল Margie's মাকে সো আমি আনসাৰ কৰিম যে Margie's mother sent for the country's inspector because the mechanical teacher of Margie was not functioning properly it keeps giving Margie's geography test and Margie was performing odds every time Margie's mother was concerned and thus sent for the country inspector যি জিওগ্ৰাফি আছে জিওগ্ৰাফিত তেওঁ উইক আছিল গতিকে এইটো এনেকুৱা ধৰণৰ MCQ আহে যে মাৰ্জি কোনটো বিষয়ত উইক আছিল গতিকে অপচনত যত দেখা পাব জিওগ্ৰাফি বুলি উল্লেখ আছে হেতু হৈ যাব উত্তৰ এনেকুৱা কিন্তু MCQ আহিব ঠিক আছে মই কোশ্চেনৰ লগত MCQ কেটা কৈ গৈ আছো যে তোমালোকৰ মনত বেছিকৈ থাকে নহলে MCQ ডিসকাস কৰি একো লাভ নাই তোমালোকৰ মনত নাথাকিব এনেকৈ MCQ ডিসকাস কৰিলেহে মই যেটো শিক্ষণ লাৰ্নিং দি আছো তোমালোকক কোনে এনেকৈ দিয়া নাই ঠিক আছে এইটো হৈছে একচুয়ালি মেইন যেটো TLM ব্যৱহাৰ কৰিব লাগে একচুয়ালি গতিকে মই অনলাইনৰ মাধ্যমেদি মই সঠিক শিক্ষণ লাৰ্নিং তো তোমালোকক মই দি আছো সো গতিকে তোমালোকে ভিডিওটো লাইক কৰি দিবা বহুত কষ্ট কৰি মই বস্তুখিনি তোমালোকৰ মেন্টালি প্ৰিপেয়াৰ কৰি বস্তুখিনি বনাইছো 3 নম্বৰ প্ৰশ্ন যে হোৱাট ডিড হি ডু সো এই জি ইন্সপেক্টৰৰ কথা বুজাইছে ইয়াত সো আনসাৰ কৰিম যে the country inspector smiled at Margie and gave her an apple he took the mechanical teacher away from her then he fixed mechanical teacher he told Margie's mother that the geography sector of mechanical teacher was geared a little too quick and that he was slowed it up and to average 10 year level 10 বছৰৰ লেভেলৰ কাৰণে যিমানখিনি দৰকাৰ বা যিমানখিনি তথ্য দিব লাগে তাতকৈ হায়াৰ লেভেল দি দিছে বা কম দি দিছে তথ্য এই কাৰণে জিওগ্ৰাফিটো বুজি পোৱা নাই কিন্তু ইন্সপেক্টৰটো কি কৰিলে 10 লেভেল লৈকে 10 ইয়ার্স লেভেল লৈকে অৰ্থাৎ 10 ইয়াৰ মানে ক্লাস 6 লৈকে যিমানখিনি দৰকাৰ ধৰি লও মাৰ্জি ক্লাস 6 7 ত পঢ়ি আছিল ঠিক আছে যেহেতু তাতে ফ্ৰাকশনৰ কথা উল্লেখ কৰিছে গতিকে 6 7 ত হ'ব মেথৰ কথা উল্লেখ কৰিছে ফ্ৰাকশন ভগ্নাংশ গতিকে তেওঁ 10 ইয়ার্স লেভেল মানে 6 7 ত লেভেলত পঢ়ি আছিল মাৰ্জি গতিকে ইয়াৰ পৰা এটা কোশ্চেন পাই গলো মাৰ্জি কোন ক্লাছত পঢ়িছিল 6 7 ত হা
বা আহিব পাৰে প্ৰাইমাৰী লেভেল আপাৰ প্ৰাইমাৰী হায়াৰ প্ৰাইমাৰী গতিকে মিডল প্ৰাইমাৰী ঠিক আছে এম ই স্কুল লেভেলত 6-7 তাৰপিছত 4 নম্বৰ প্ৰশ্ন দিছে যে why was Margie doing badly in geography what did the country inspector do to help her আমি আনসার করি Margie was doing badly in geography because the questions that were displayed on the screen of the mechanical teacher were too quick for her age তোমার বয়সৰ অনুযায়ী হেতু মিলা নাছিলে ঠিক আছে হেতু ক্লাস 10 ৰ লেভেলৰ কৰি দিছে কিন্তু ক্লাস 6 ত তেনেকৈ ফিট কৰি দিয়া হৈছিল সেইকাৰণে তেওঁ বুজি পোৱা নাই মাৰ্জি তাৰ পিছত ইনস্পেক্টৰটো ঠিক কৰি দিলে ক্লাস 10 লেভেল কৰি দিলে সৰি ক্লাস 6 লেভেল কৰি দিলে আনসার কৰিম the country inspector slowed its speed to an average 10 years level so that Margie would be able to perform satisfactorily মানে স্লো কৰি দিছে আৰু বস্তুখিনি বহুত বস্তু লুকাই দিছে যাতে বুজাত সুবিধা হয় তাৰপিছত 5 নম্বৰ প্ৰশ্ন দিছে যে what had once happened to Tammy's teacher answer করিম Tammy's teacher had to be taken away to altogether for a month as the history sector had blanked out completely 6 number প্রশ্ন যে what Margie have regular days and hours for school if so why regular স্কুলৰ নিচিনা আছিল নেকি যদি আছিল কিয় answer করিম যে yes Margie had regular days and hours for school because Margie's mother believed that little girls learn better if they learned at regular hours. 7 number প্রশ্ন যে how does Tammy describe the old kind of school? আমি answer করিম Tammy says that the old kind of school had special buildings. All the kids went to that buildings for studying. 8 number প্রশ্ন যে does he describe the old kind of teachers answer করিম he tells Margie that the old kind of teachers were humans instead of machines the humans teacher would educate the boys and girls and give them homework and ask questions এটা 6 নম্বৰ প্ৰশ্নবিলাক দিছে যে answer is of the questions in 2 or 3 paragraph এখৰ পৰা 100 ৱাৰ্ডৰ ভিতৰত লিখিব কৈছে অৰ্থাৎ এইবিলাক আহিলে 3-4 নম্বৰ বা 5 নম্বৰ থাকিব পাৰে ঠিক আছে आंसर করিম সরি কোশ্চেনটা আগত চাই লও পিছত आंसर করিম যে হোয়াট আর দ্য মেইন ফিচার্স অফ দ্য মেকানিক্যাল টিচার্স এন্ড দ্য ক্লাস স্কুল রুমস দ্যাট মার্জি এন্ড টমি হ্যাভ ইন দ্য স্টোরি आंसर করিম দ্য মেইন ফিচার্স অফ দ্য মেকানিক্যাল টিচার্স দ্যাট মার্জি এন্ড টমি হ্যাভ আর এস ফলোস आंसर করিম দ্য মেকানিক্যাল টিচার্স হ্যাভ বিগ ব্ল্যাক screens on which lessons are displayed and questions are asked. The student need to put their homework and test papers in a slot that is present in the mechanical teachers. The students write answers in punch code. It is important যে ইহঁতৰ দিনত এনসাৰবোৰ কেনেকৈ লিখিছিল বা মাৰ্জি এনসাৰবোৰ কেনেকৈ লিখিছিল বা টমি এনসাৰবোৰ কেনেকৈ লিখিছিল গতি পাঞ্চ কোড এটো এমসিকিউ টাইপৰ আহে কিন্তু পাঞ্চ কোডত লিখিছিল ঠিক আছে The student write answers in punch code and the mechanical teachers calculates the results right away. Tabs likhim the main features of school rooms that Margie and Tommy have are given below. Aneke likhiba given below ebilak. In the story, the schools are there in the homes. For instance, Margie's school was right next to her bedroom. The students do not have classmates. They study subjects like arithmetic, history, geography, etc. The mechanical teachers would turn on at the same time every day except on the weekend. Weekend মানে Saturday আৰু Sunday বুজাইছে ঠিক আছে শনিবাৰ আৰু দেওবাৰৰ দিনা কিন্তু মেকানিক্যাল ইঞ্জিনিয়াৰিং ক্লাস কৰা নাছিলে বন্ধ আছিল উইকেন্ডস কথাটো উইকেন্ড মানে এইটোৱে বুজায় শনিবাৰ আৰু দেওবাৰ Saturday and Monday Sunday 2 নম্বৰ প্ৰশ্ন যে why did Margie hate school মানে কিয় বেয়া পাইছিল স্কুল why did she think the all kind of school must have been fun কিয় আগৰ স্কুলবিলাক ফান আছিল এতিয়া ঘৰত বহি কাৰো লগত দেখা নহয় অকল কম্পিউটাৰ স্ক্ৰীন যেতিয়া লকডাউন হৈছিল কোভিড আহিছিল তেতিয়াৰ সময়ত তেতিয়া কেনেকৈ ঘৰত বহি পঢ়িবলৈ লাগিছিল তেনেকুৱা মানে সময় যদি আহে ফিউচাৰত আহিব হেইটোৰ ওপৰত মানে কৈছে গতিকে অলৰেডি তেনেকুৱা সময় তোমালোকে পাৰ কৰি আহিছা লকডাউনৰ সময়ত হয় নহয় কমেন্ট বক্সত জনাবাচোন তোমালোকে লকডাউনত কি কৰিছিলা आंसर এইটো आंसर কৰিম হা 2 নম্বৰটো যে Margie hated school because she
felt it boring লাগি যায় ন বেছি অনলাইন ক্লাছ কৰিলে তাৰপিছত লিখিবা যে the mechanical teacher started the class at the same time regularly. Margie's mechanical teacher was giving her test after test on geography and she was performing badly. গতিকে জিওগ্ৰাফিত badly perform কৰিছে এইটো কিন্তু এমসিকিউত আহে তাৰপিছত লিখিবা যে Margie also did not like inserting homework and test paper in slot on the mechanical teacher. She thought that the old kind of school must have been fun because it would have had kids from various places of the neighborhood. It would have been so interesting to sit together in the classroom and leave the school together at the end of the day. All kids learned the same things so they could help each other in studies and homework. যে সকলে একেলগে শিকিলে একেলগে অহা যোৱা কৰিলে ভাল লাগিব আৰু সকলে একে বস্তু শিকিলে আমি হোমৱৰ্ক কৰাত সুবিধা পাম সেইটো কৈছে এতিয়া 3 নম্বৰ প্ৰশ্ন দিছে যে ডু ইউ এগ্ৰি উইথ মাৰ্জিস দ্যাট স্কুলস টুডে আৰ মোৰ ফান দেন স্কুল ইন দ্য ষ্টৰী গিভ ৰিজন ফৰ ইয়োৰ এনসাৰ যে যি ষ্টৰীত কৈছে যে ভৱিষ্যতত স্কুলবোৰ ঘৰতে থাকিব এতিয়া ভাল নে ভৱিষ্যততো ভাল সেইটো আমাক ক'ব কৈছে গতি নিশ্চয় কেতিয়া ভাল আমি উত্তৰ কৰিম যে ইয়েস I agree with Margie that school today are more fun than the school in the story. In the story, schools are in the students' home. This gives no space for interaction between students. Starting from screen and taking up test sounds boring. Inserting homework and test papers in a slot on a mechanical teacher's every day is monotonous. Writing answers in punch code is even more draining যি কৈছে মনোটমাস মানে একে পথত আহি থাকে মানে একফালে হৈ থাকে একে ৰাহে মানে দুপক্ষীয় নহয় যেনেকৈ ক্লাছৰুমত দুপক্ষীয় হয় তেনেকৈ যেনেকৈ মই পঢ়াই আছোঁ এইটো মনোটমাস হৈ আছে মই বুজাই আছোঁ তোমালোকে বুজি পাই আছে নে নাই পা মই কিন্তু জনা নাই সেইকাৰণে মই কমেন্ট কৰিব কওঁ যে কমেন্ট কৰি জনাই দিয়াচোন বুজি পাই আছে নে নাই এইটো হৈছে মনোটমাস তাৰপিছত পাঞ্চ কোডত ব্যৱহাৰ কৰে তেওঁ কি কৰিছে লিখাবোৰ পাঞ্চ কোডত ব্যৱহাৰ কৰিছিল এইটো ইম্পৰ্টেন্ট তাৰপিছত দিম যে লাৰ্নিং টুগেদাৰ ইন এ ক্লাছ গিভস ষ্টুডেণ্টছ এ wider views of people. Students also get familiar with other and learn how to interact and socialized. Getting taught by human teachers is a way more dynamic than being taught by a machine. If there is any issue with any lesson or concept, the student can ask the human teachers then there গতিকে হিউম্যান টিচার থাকিলে আমি কোশ্চেন বিলাক খুদিব পাৰো কিন্তু তোমালোকে এতিয়া কোশ্চেন কত এৰাইছ হৈছে মই তো না জানো গতিকে তোমালোকে হেতু কনসেপ্ট নপাবা হেনেকা কথা কৈছে গতিকে লেসন অর কনসেপ্ট দা স্টুডেন্ট ক্যান আস্ক দা হিউম্যান টিচার then and there but mechanical teachers are programmed with a certain lesson and concept for a particular day when that student solve homework she can get help from classmate. That's how the schools today are more fun than the school in the story. তাৰপিছত আমাক দিছে যে thinking about the language তোমালোকে কিতাপ চাই আজি লেখাবোৰ বুজি পোৱা নাই আমাক এডভার্ব কিছুমান দিছে তলৰ যিবিলাক সেন্টেন্স দিছে ইয়াৰ আমাক মিনিং লিখিব কৈছে ঠিক আছে প্ৰথম দিছে এফুলি sorrowful completely loftily carefully differently quickly মনসালেন্টলি ইমান সৰু দেখাই জানে গতিকে এইবিলাকৰ ওয়ার্ড মিনিং লিখিব লাগে গতিকে ওয়ার্ড মিনিংটো দিছো মই আনসাৰ যে awfully মানে বেয়া লিখিবা যে they turned the pages which were yellow and crinkly and it was awfully funny to read words that stood still instead of moving in the way they were supposed to on a screen তাৰপিছত দিন sorrowfully the mechanical teacher had been giving her test after test in geography and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the country inspector. তাৰপিছত completely এটো লিখিম যে they had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely.
তাৰপিছত লিখিম যে লফটলি লিখিম যে হি এডেড লফটলি প্ৰনাউন্সিয়েটিং দ্য ৱৰ্ড কেয়াৰফুলি centuries ago carefully যে হি এডেড লফটলি প্ৰনাউন্সিয়েটিং দ্য ৱৰ্ড কেয়াৰফুলি countries ago ঠিক আছে এইটো দেখিছে এটাতে ইউজ কৰি দিছোঁ হয় মই এতিয়া আমাৰ পৰা এটাতে ইউজ কৰিছোঁ যেটো লফটলি আছে আৰু কেয়াৰফুলি এটাতে ইউজ কৰিছোঁ তোমালোকে চোৱা যে লফটলিতে ইউজ কৰিছোঁ যে হি এডেড লফটলি প্ৰনাউন্সিয়েটিং দ্য ৱৰ্ড কেয়াৰফুলি ইউজ কৰিছোঁ নহয় সেইকাৰণে কেয়াৰফুলিটো ইয়াতে বাক্য ৰচনা হৈ গৈছে কেয়াৰফুলি ঠিক আছে এটাতে দুটা হৈ গ'ল তাৰপিছত ডিফাৰেণ্টলি লিখিবা যে বাট মাই মাদাৰ সেজ এ টিচাৰ হেড টু বি এডজাষ্টেড টু ফিট দ্য মাইণ্ড অফ ইচ বডি এণ্ড গাৰ্ল ইট teaches and that is kite has to be taught differently তাৰপিছত কুইকলি আছে লিখিম যে I don't like it Margie said quickly she wanted to read about those funny schools তাৰপিছত nonchalantly লিখিম যে maybe she said nonchalantly বা non-silently তাৰপিছত 2 নম্বৰ প্ৰশ্নবিলাক আছে তোমালোকৰ কিতাপত চোৱা যে নাও ইউজ দিস এডভাৰ্বস টু ফিল ইন দা ব্লাঙ্কস ইন দা সেন্টেন্সেস বিলো এইবিলাক ইউজ কৰি ব্লাঙ্কবিলাক আমাৰ ফুল কৰিব গৈছে প্ৰথমত 1 নম্বৰ দিছে যেটো দিছে যে দা ৰিপোৰ্ট মাস্ট বি ৰিড ড্যাশ সো দ্যাট পারফর্ম ক্যান বি ইমপ্ৰুভড গতিকে খালি হে হ'ব কেয়ারফুলি ডাইৰেক্ট মই আনসারটো পঢ়ি দিম 2 নম্বৰ যেটো দিছে 2 নম্বৰটো খালি হে হ'ব লফটিলি 3 নম্বৰটো খালি হে হ'ব ডিফারেন্টলি ঠিক আছে ৰঙা চিন দি দিছো ৰঙা কৰি দিছো মই তাৰপিছত 4 নম্বৰ যেটো দিছে দা টিচাৰ shook her head sorrowfully when Ravi lied to her তাৰপিছত 5 নম্বৰ যে I dash forgot about it গতিকে I completely forgot about it 6 নম্বৰ যেটো দিছে যে when I complimented Revathi on her success she just smiled dash লিখিবা non silently and turned away non silently মানে একেবাৰে মানে কিবা এটা কাম কৰিছে কোনো শব্দ নোহোৱাকৈ হেইটো বুজাইছে non silently তবে 7 নম্বৰ যে প্ৰেসিডেন্ট অফ দ্য কোম্পানী ইজ ড্যাশ হ'ব awfully busy and will not able to meet you মানে বেয়াভাবে ব্যস্ত তাৰ মানে 8 নম্বৰ যে I finish my dash গতিকে I finish my work dash গতিকে I finish my work quickly so that I could go out to play মই মোৰ কামবিলাক শেষ কৰিছো যাতে মই বাহিৰত খেলিবলৈ যাব পাৰো তোমালোকে যেনেকা দুপৰীয়া স্কুলৰ পৰা আহি ভাত খাই ঘৰত শুই না থাকি তোমালোকে খেলিবলৈ যাব বিচাৰা তেতিয়া মা দেউতা কয় তোমালোকৰ যেটো হোমৱৰ্ক দিছে হোমৱৰ্কটো কৰি খেলিবলৈ যাও তেতিয়া কি কৰা জলদি কে ইউটিউব সার্চ কৰা বা কৰ পৰা কালেক্ট কৰা বা নিজে কৰি তোমালোকে হোমৱৰ্কটো কমপ্লিট কৰি মা দেউতাক দেখো যে মা দেউতা মোৰ হোমৱৰ্কটো হৈ গ'ল এতিয়া মই খেলিবলৈ যাও তেতিয়া মা দেউতা কয় আধা ঘণ্টা 1 ঘণ্টা হৈ গ'ল তুমি পঢ়িলা এতিয়া কোন বেলিটো মাৰ গৈছে ৰদ কমিছে তোমালোকে খেলিব যোৱা নিশ্চয়কৈ তোমালোকে আধা ঘণ্টা মান খেলি আহিবা প্ৰতিদিনে ঠিক আছে প্ৰতিদিনে আবেলি 3 নম্বৰ প্ৰশ্ন যেটো দিছে যে মেক এডভার্ব ফ্রম দিস এডজেক্টিভস आंसर দিছে ডাইরেক্ট आंसर দি দিছো যেটো এংগ্ৰি আছে এংগ্ৰিলি হ্যাপি হ্যাপিলি মেরি মেরিলি স্লিপি স্লিপলি ইজি ইজিলি নয়সি নয়সলি টিডি টিডিলি গ্লোমি গ্লোমিলি এলাই আছে এটা আমাক তাব দিছে যে ইফ নট এন্ড আনলেস গতি তোমালোকৰ কিতাপত ছয় ইয়াত যদি দেখাটো আনে ভালকে ইফ নট এন্ড আনলেস দি আছে গতি প্রেজেন্ট টেন্স ফিউচার টেন্স ইয়াত খালি ঠাই দি দিছে তোমালোকে ছয় এইবিলাক যে ইফ আই ডোন্ট গো এন্ড টু অনুজ পার্টি টুনাইট ড্যাশ ড্যাশ গতিকে ডাইরেক্ট आंसरটো দি দিছে তোমালোকে ছয় आंसर তোমালোকে কিতাপৰ লগত মিলাবা যে ইফ আই ডোন্ট গো টু অনুজ পার্টি টুনাইট এইটো খালি ঠাই লিখিবা যে সি উইল গেট ইরিটেটেড ঠিক আছে তাৰপিছত 2 নম্বৰ প্ৰশ্নটো দিছে লিখিবা যে ইফ আই ডোন্ট টেলিফোন the hotel to order food you will miss your meal গতি খালি ঠাইত লিখবা you will miss your meal ঠিক আছে তাৰপিছত 3 নম্বৰ প্ৰশ্ন যেটো দিছে আমাক যে unless you promise to write back খালি ঠাইত দিবা যে I will not write you another letter ঠিক আছে তাৰপিছত 4 নম্বৰ যে if she does not play and games she will be তাৰপিছত লিখবা খালি ঠাইত লিখবা যে she will become lazy 5 নম্বৰ যেটো দিছে যে unless that little birds flies away quickly তাৰপিছত দিবা the cat দিছে তাৰপিছত খালি ঠাই দিছে যে the cat will pronounce on it and kill it তাৰপিছত আমাক দিছে ৰাইটিংত দিছে ৰাইটিংত আমাক লেটাৰ এটা লিখিব দিছে গতি লেটাৰটো आंसर তোমালোকে কেনেদৰে দিবা যে গুৱাহাটী আসাম
নেয়াৰ গুৱাহাটী ৰেলৱে ষ্টেচন তাৰিখ দিছে 4/6/2024 যিদিনা পৰীক্ষা সেইটো ডেট দিবা তাৰপিছত লিখিছোঁ মিণ্ট প্ৰাইভেট লিমিটেড সৰু পথাৰ লৰ্ড তোমালোকে যিকোনো দিব পৰা এইটোৱে দিলে একো কথা নাই তাৰপিছত লিখিবা ডিয়াৰ ছাৰ মেডাম যে I recently come to know that new revised volume of Isaac Asimov's short stories has been released. This is to request to you to send me a set of the same by valuable post VVP on my mailing address given above. I shall be highly obliged if you could send me the book at the earliest. Yours sincerely, Apiel Rahman. তোমালোকে নিজৰ নামটো লিখিবা মই মোৰ নাম লিখিছোঁ দেই তাৰপিছত আমাক দিছে স্পিকিং নেক্সট পেজত তোমালোকে চোৱা স্পিকিং বুলি দিছে ডেবিট কৰিব কৈছে ডেবিট তোমালোকে কৰা নহয় যিকোনো এটা বস্তুৰ পৰা যেনেকৈ মোবাইল ফোনৰ বেয়া ব্যৱহাৰ ভাল ব্যৱহাৰ তাৰ ওপৰত ডেবিট দিছে গতিকে এনচাৰটো এনেদৰে কৰিবা এই এনচাৰটো দিছে যে ফৰ দ্য মোশ্যন লিখিব কৈছে গতিকে লিখিম ফৰ দ্য মোশ্যন যে আই উড লাইক টু মানে মোৰ ফেভাৰত কম তাৰমানে ঠিক আছে যে আই উড লাইক টু পুট ফৰ্থ মাই ভিউজ ইন ফেভাৰ অফ মোশ্যন The schools of the future will have no books, no teachers. The emergencies of digital technologies like computer, laptops, mobiles, phones, etc. has brought about a lot of changes in the way of education is imported and received. Now itself, we can see how important the electronic gadgets and internet have become. We learned so many things through Google, YouTube and other platforms. আমি বহুত শিকিব পাৰিছোঁ ইউটিউবৰ পৰা আমি চাই আছোঁ ভিডিঅ'টো The concept of online classes is getting more acknowledgement than ever. The internet speed is improving with the time and uses. এতিয়া 5G আহিছে স্পীডটো ইম্প্ৰুভিং হৈ আছে More and more peoples are being drawn towards the limitless possibilities of learning online. Gradually, we might see the schools teaching the students online with soft copies of books. When the robots become a part of our lives, we shall see the time when the school will have no real books and no human teachers. Instead, we will have online books and robot as teachers. এতিয়া আমি এইটো চেপ্টাৰৰ MCQ চাম ইম্পৰ্টেণ্ট MCQ চাম যিকেইটা পৰীক্ষাত আহিব দ্য ফান দে হেডৰ প্ৰচৰ পৰা MCQ আহে এনেধৰণৰ মই কেইটামান MCQ বনাই আনিছোঁ আৰু লগতে কোৱেশ্চন কেইটা ডিছকাছ কৰি থাকোঁতে বহুত কেইটা MCQৰ কথা মই উল্লেখ কৰিছোঁ সেইবিলাক কিন্তু ইম্পৰ্টেণ্ট সেইবিলাকৰ পৰা বনাই আহিব কোৱেশ্চনৰ ডাঙৰ কোৱেশ্চনৰ এনচাৰৰ পৰা সেইবিলাক MCQ বনাই দিয়া তথাপি মই এক্সট্ৰাকৈ কিছুমান লৈ আহিছোঁ যাতে তোমালোকে আইডিয়াটো পাই যোৱা যেনেকৈ যে মাৰ্জি ৱাজ ডিসএপইণ্টেড বিকজ কিহৰ কাৰণে যে দ্য মেকানিকেল টিচাৰ্ছ ৱাজ নট টেকেন এৱে বি নম্বৰ দ্য মেকানিকেল টিচাৰ্ছ ৱাজ টেকেন এৱে গতিকে অপশ্যন বি হৈ যাব ৰাইট এনচাৰ মেকানিকেল টিচাৰটোক দূৰত লৈ যোৱাৰ কাৰণে ঠিক আছে ডিসএপইণ্টেড হৈ গৈছিলে অপশ্যন দ্য মেকানিকেল টিচাৰ্ছ ৱাৰ নট টেকেন এৱে ঠিক এই নম্বৰ হৈ যাব ঠিক আছে কি কৈ আছোঁ উল্টা পুল্টা যে দ্য মেকানিকেল টিচাৰ্ছ ৱাজ নট টেকেন এৱে গতিকে মেকানিকেল টিচাৰ্ছক দূৰত লৈ নোযোৱাৰ কাৰণে তেওঁ ডিসএপইণ্টেড হৈ গৈছে ঠিক আছে গতিকে অপশ্যন এ হৈ যাব ৰাইট এনচাৰ অপশ্যন এ দ্য মেকানিকেল টিচাৰ্ছ ৱাজ নট টেকেন এৱে তাৰপিছত যি 2 নম্বৰ MCQ দিছে যে ইন হুইচ ছাবজেক্ট কুড মাৰ্জি নট পাৰফৰ্ম ৱেল গতিকে মই কৈছিলোঁ জিঅ'গ্ৰাফি অপশ্যন ডি হৈ যাব ৰাইট এনচাৰ জিঅ'গ্ৰাফি এনেকৈ MCQ আহে দেখিছা কেনেকৈ কোৱেশ্চনৰ পৰা MCQ বনাই দিয়া তাৰপিছত ইন হুইচ ইয়াৰ হেজ দ্য ষ্টৰি দ্য ফান দে হেড বিন ছেট গতিকে 1957 আৰু যদি স্পেচিফিক আৰু দিয়ে 17 মেৰ কথাটো উল্লেখ কৰিবা 1957 চনৰ 17 মে আহিব ভৱিষ্যতৰ ঠিক আছে গতিকে MCQ টাইপৰ এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে তাৰপিছত MCQ এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব যে মাৰ্জি হেড টু ৰাইট আউট হাৰ হোমৱৰ্ক ইন ইংলিছ ইন পাঞ্চ কোড ইন হিন্দী ইন সায়েন্স গতিকে মই কোৱেশ্চন আনসাৰখিনি কৰাই দিওঁতে কৈছিলোঁ যে পাঞ্চ কোডটো ইম্পৰ্টেণ্ট তেওঁলোকক হোমৱৰ্কটো পাঞ্চ কোডত লিখিব লাগে অপশ্যন বি হৈ যাব ৰাইট এনচাৰ কম্পিউটাৰত পাঞ্চ কোড ইউজ কৰা হয় তাৰপিছত MCQ যদি দিছে যে হোৱাই ডিড মাৰ্জি ফাইণ্ড দ্য অল্ড স্কুল ইণ্টাৰেষ্টিং কিয় আগৰ দিনৰ স্কুলবিলাক ইণ্টাৰেষ্টিং পাইছিলে যিহেতু এতিয়া কম্পিউটাৰৰ দিন গতিকে লিখিম যে এৰি আছে যে বিকজ অফ হিউমেন টিচাৰ ঠিক আছে বিকজ অফ মেনি ক্লাছমেটছ এইটো ঠিক আছে চি নম্বৰ বিকজ অফ দ্য ফান এইটো ঠিক আছে অৰ্থাৎ তিনিওটাই কাৰেক্ট গতিকে ডি হৈ যাব অল অফ দিছ এনচাৰ হৈ যাব অল অফ দিছ অৰ্থাৎ তিনিওটা কাৰণৰ বাবে আগৰ স্কুলবিলাক ফান বুলি কৈছিলে মাৰ্জিয়ে ঠিক আছে তাৰপিছৰ প্ৰশ্ন যে একৰ্ডিং টু টমি দ্য ৰিয়েল বুক কি আছিলে
বৰিং আছিলে নে ইণ্টাৰেষ্টিং আছিলে চি দি আছে এ ৱেষ্ট ডি দি আছে অল অফ দিছ চ' গতিকে এইটো কুৱেশ্যনৰ উত্তৰ তোমালোকে মোক কমেণ্ট বক্সত জনাবা যে ছাৰ এম চি কিউটোৰ উত্তৰ লাষ্টৰ এম চি কিউটোৰ উত্তৰ অপশ্যন এ বা অপশ্যন বি বা অপশ্যন চি বা অপশ্যন ডি কোনটো হয় তোমালোকে মোক এইটো কমেণ্ট বক্সত জনাবা মই এইটোৰ উত্তৰ নেক্সট ভিডিঅ'ত লৈ আহিম এইটো ইম্পৰ্টেণ্ট কিন্তু তোমালোকে মোক কমেণ্ট বক্সত জনাবা হা আৰু যোনে নোৱাৰা সেইটো তোমালোকে নেক্সট ভিডিঅ'ত পাই যাবা আৰু যদি নেক্সট ভিডিঅ' চোৱাৰ বাবে সময় নাই তেনেহ'লে তোমালোকে ডেছক্ৰিপশ্যনত এইটো এনচাৰ দিয়া আছে তোমালোকে ডেছক্ৰিপশ্যন চেক কৰি এইটো এনচাৰ লৈ ল'ব পাৰিবা ঠিক আছে চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা শ্বেয়াৰ কৰিবা ভিডিঅ'টো চ' আজিলৈকে আহোঁ বাই বাই টেক কেয়াৰ